नमस्कार मौसुमीज कुकिंग डायरियन ब्लग और आन एटा भिडिओले आपोनालोक सकलोके आकौ एबार स्वागतम जनाइछो आशा करू आपोनालोक सकलो भाले कुखले आसे मय आजि एखन অসমীয়া পৰম্পৰাগত আমিষ গ্ৰেণ্ড থালি বুলি ক'ব পাৰে বনাবলৈ বুলি ৰেডি কৰিছোঁ আৰু আচলতে গোটেই অসমীয়া খাদ্য একেলগে এখন বজাৰত পোৱা নাযায় এইবাৰ মই বনাম বুলিয়ে একদম গোটেইখিনি বস্তু গোট হোৱাৰ পিছত ভিডিঅ'টো আৰম্ভ কৰিছোঁ বনাবলৈ যাম মই আৰু কি কিনো বনাওঁ মই আপোনালোকক দেখাম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক আশা কৰোঁ আপোনালোকে মোৰ আজিৰ গোটেইবোৰ ৰেচিপি ভাল পাব আৰু ইয়া হৈছে পাৰৰ মাংস এইদৰে পেকেটিং কৰা পায় আৰু কেতিয়াবা আপোনালোকক দেখাম ক'ত পায় কেনেকুৱাকৈ চব কৰাই থাকে আৰু প্ৰথমতে মই দাইলখিনি বহাওঁ এয়া মচুৰ দাইল তাত আলু দিছোঁ আৰু এয়া অমিতা দি দিছোঁ আৰু দাইলত হালধি পৰিমাণ অনুযায়ী নিমখ জলকীয়া আৰু পিঁয়াজ দি পেলাই এইখিনি লৰাই দি মই মিডিয়াম হিটত এটা চিটি লগাই লৈ ল'ম আৰু এয়া কেৰাহী এখন গৰম হওঁতে মই তেল দি দিছোঁ তিনি চামুচ জোখেৰে পাঁচফোৰণ দিছোঁ এক চামুচমান শুকান জলকীয়া দি পেলাই এইখিনি ভালদৰে ফ্ৰাই কৰিছোঁ আৰু ইয়াত মই পিঁয়াজ দিছোঁ দীঘলীয়াকৈ কটা এমুঠিমান পিঁয়াজখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰিছোঁ আৰু ইয়াত মই জহাবল কাটি হালধি সানি থৈ দিছিলোঁ আৰু ভোলখিনি দি গোটেইখিনি পিঁয়াজৰ লগত ভালদৰে মিহলি কৰি লৈ লৈছোঁ আৰু ইয়াত পৰিমাণ অনুযায়ী নিমখ দি দিছোঁ নিমখখিনি দিয়াৰ পিছত এইখিনি গোটেই ভালদৰে লৰাই দহ পোন্ধৰ মিনিটৰ কাৰণে ঢাকোন দি দিম এতিয়া মই ইয়াত পোন্ধৰ মিনিটমান ঢাকোন দিছোঁ পূৰা মই গোটেই ভোলখিনি সিজি গৈছে পানীও বহুতখিনি বাহিৰ হৈছে মই আকৌ এবাৰ ভালদৰে লৰাই পাঁচ মিনিটৰ বাবে আকৌ ঢাকোন দি দিছোঁ আৰু এয়া নেক্সট টাইম পাঁচ মিনিটৰ পিছত ঢাকোন উঠাই দেখিছোঁ ভোলখিনিৰ পৰা আকৌ বহুত পানী ওলাইছে ভোলত যিহেতুকে বহুত পানী থাকে আৰু অলৰেডি ভোলখিনি সিজি গৈছে আৰু এয়া মই কেঁচা জলকীয়াও দি দিছোঁ এতিয়া মই বাছ লৰাই পানীটো অকণমান শুকাবলৈ দি দিছোঁ এইদৰে ঢাকোন নিদিয়াকৈ আৰু নমাই থৈ দিলোঁ মই আৰু এখন কেৰাহী আকৌ গৰম কৰিছোঁ মই ইয়াতে তেল দিছোঁ দুচামুচমান আৰু সৰিয়হ তেল দিছোঁ কাৰণ অসমীয়া খানা সৰিয়হ তেল নহ'লে ভাল নালাগে গতিকে গোটেইবিলাক মই সৰিয়হ তেলে ব্যৱহাৰ কৰিছোঁ আৰু পাঁচফোৰণ দিছোঁ এয়া এক চামুচ পাঁচফোৰণখিনি অকণমান জাষ্ট ফুটিবলৈ দি দিছোঁ আৰু এয়া শুকান জলকীয়া তেজপাত কেঁচা জলকীয়াও দি দিছোঁ আৰু ৰহুন বাৰ পোন্ধৰ ফুটা দি দিছোঁ আৰু মই ইয়াতে বনাই আছোঁ কচু আৰু কচুত ৰহুন নিদিলে ভাল নালাগে মোৰ মায়ে বনালে সদায় দিয়েই ৰহুন আৰু ইয়াত মই পিঁয়াজ দি দিছোঁ দুমুঠিমান দীঘলীয়া দীঘলীয়াকৈ কটা পিঁয়াজ আৰু ৰহুনখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰিম এয়া গোটেইখিনি ভালদৰে ফ্ৰাই হৈ গৈছে এতিয়া মই দীঘলীয়াকৈ কটা এয়া কচু দি দিছোঁ কচুখিনি ধুই মেলি লৈ লৈছোঁ আগতীয়াকৈ আৰু গোটেই কচুখিনি ভালদৰে মিহলি কৰি পৰিমাণ অনুযায়ী ইয়াত নিমখ দি দিছোঁ আৰু নিমখখিনি দি ভালদৰে লৰাই দহ পোন্ধৰ মিনিটৰ বাবে ঢাকোন দি দিম আনফালে এয়া মই মাছ ফ্ৰাই কৰি আছোঁ আৰু ইয়াত পায়সৰ বাবে চাউল আৰু গাখীৰ দি দিছোঁ পায়সৰ ৰেচিপি শ্বেয়াৰ নকৰোঁ অলৰেডি আপোনালোকে সকলোৱে জানে পায়সৰ ৰেচিপি এতিয়া কচু চব্জিখনৰ ফালে যাওঁ পোন্ধৰ মিনিটমান পিছত এয়া ঢাকোন উঠাইছোঁ মই গোটেই কচুখিনি ভালদৰে সিজি গৈছে পানীও ইয়াৰ পৰা যথেষ্টখিনি বাহিৰ হৈছে আকৌ মই এবাৰ ভালদৰে লৰাই লৈছোঁ হালধিৰ গুড়িৰ পৰিমাণ অনুযায়ী দি দিছোঁ হালধিৰ গুড়িখিনি দিয়াৰ পিছত গোটেইখিনি কচুৰ লগত ভালদৰে মিহলি কৰি দিছোঁ আৰু দেখিছে এয়া গোটেই ৰহুনখিনি সিজি গৈছে আৰু কচুখিনিও ভালদৰে সিজি গৈছে মই আকৌ এবাৰ একদম ঢাকোন নিদিয়াকৈ ভালদৰে ফ্ৰাই কৰি গোটেইখিনি ড্ৰাই কৰি লৈ লৈছোঁ শেষত একদম মই নেমু টেঙা দি দিছোঁ আপোনালোকে যিকোনো ধৰণৰ টেঙা দিব পাৰে তেতেলিও দিলে ভাল লাগে আৰু ইয়াত কেঁচা মিঠাতেল দি ভালদৰে লৰাই মেলি মই এতিয়া কচুখিনি নমাই থৈ দিম এতিয়া সেয়া মাছ ভজা তেলতে মই মাছৰ জোলৰ কাৰণে আলুখিনি ফ্ৰাই কৰিম আৰু আলু এইদৰে কাটি মই গোটেই আলুখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে এইদৰে ফ্ৰাই কৰি লৈছোঁ দুইফালে ভালদৰে আৰু এতিয়া ফুলকবি আগতীয়াকৈ ধুই মেলি মই পানীটো গুচাই লৈছোঁ ফুলকবিখিনিও একেদৰেই গোল্ডেন ব্ৰাউন হোৱালৈকে দুয়োফালে ভালদৰে ফ্ৰাই কৰি ল'ম এতিয়া কেৰাহী এখন গৰম হ'বলৈ দি মই তিনি চামুচ জোখেৰে সৰিয়হ তেল দি দিছোঁ আৰু সৰিয়হ তেলখিনি দিয়াৰ পিছত এয়া পাঁচফোৰণ দি দিছোঁ এতিয়া মই ইয়াতে বনাম কলমৌ শাক তাৰ কাৰণে ইয়াত সৰু সৰুকৈ কটা পিঁয়াজ দুমুঠিমান দি দিছোঁ পিঁয়াজখিনি ভালদৰে ফ্ৰাই হোৱাৰ লগে লগে মই আদা পেষ্ট আধা চামুচমান দি দিছোঁ কলমৌ শাক বনালে সাধাৰণতে আমাৰ মাহঁতৰ পৰাই শিকিছোঁ যে বেলেগ একো নিদিয়ে আদা এনেকুৱাকৈ পেষ্ট কৰি দিয়ে বা আদা কাটি দিয়ে আৰু এইখিনি ভালদৰে ফ্ৰাই হোৱাৰ লগে লগে এয়া কলমৌ শাক কাটি মই একদম ধুই মেলি চাফা কৰি লৈ লৈছোঁ শাকখিনি দি পৰিমাণ অনুযায়ী নিমখ দি দিছোঁ আৰু গোটেইখিনি ভালদৰে লৰাই মোটামুটি দহ পোন্ধৰ মিনিটৰ বাবে সিজি যোৱালৈকে ঢাকোন এখন দি দিম মই আৰু এয়া ঢাকোন গুচাই
একদম ধুনিয়াকৈ সিজি গৈছে শাকখিনি গোটেই। আকৌ 5 মিনিটৰ বাবে মই ঢাকন দি দিছিলোঁ আৰু এয়া মোটামুটি 15-20 মিনিট পিছত গোটেই ঢাকন গুচোৱাৰ পিছত গোটেই শাকখিনি ভালদৰে সিজি গৈছে। ইয়াতে মই এতিয়া জালুকৰ গুড়ি 1/2 স্পুনমান দি দিছোঁ আৰু গুড়িখিনি দি ভালদৰে মিহলি কৰি এতিয়া এয়া ড্ৰাই হৈ গৈছে গোটেই শাকখিনি আৰু এতিয়া নমাই থলে হ'ল আৰু বেলেগ ইয়াতে একো কৰিবলগীয়া নাই। এতিয়া এয়া বনাবলৈ লৈছোঁ খাৰ। খাৰ নহ'লেতো অসমীয়া মানুহৰ আৰু খাদ্য পূৰা নহয়, গতিকে এয়া খাৰ বনাবলৈ মই সৰিয়হ তেল 5 ফুৰণ, তেজপাত, শুকান জলকীয়া, কেঁচা জলকীয়া গোটেইখিনি দি ইয়াৰ বেঙেনা বাকলি চেলাই কাটি পেলাই লৈছোঁ সৰু সৰুকৈ আৰু বেঙেনাৰ খাৰ বনাম মই। আৰু গোটেই বেঙেনাখিনি ভালদৰে এয়া মিহলি কৰি লৈছোঁ। পৰিমাণ অনুযায়ী নিমখ দিছোঁ। মই চ'দা দিছিলোঁ কিন্তু ভিডিঅ' ক্লিপটো নাই, যিহেতুকে খাৰ নাই ইয়াতে চ'দা দিছোঁ আৰু এইখিনি 10-15 মিনিটৰ বাবে ঢাকন লগাই দি দিছোঁ। আৰু এয়া 15 মিনিটমান পিছত ঢাকন উঠাইছোঁ মই। এয়া গোটেইখিনি ভালদৰে সিজি গৈছে কাৰণ যিহেতুকে চ'দা দিছোঁ, সিজাওঁতে সিমান সময় নলয়। আৰু গোটেইখিনি এবাৰ কৰচৰেদৰে মেশ কৰি আকৌ মই 5 মিনিটৰ বাবে ঢাকন লগাই দিছোঁ। বেঙেনা খাৰখিনি আকৌ সিজে মানে 5 মিনিটমান মই এটা কেৰাহীত অকণমান তেল দি ইয়াতে 1 চামুচ জোখেৰে জিৰা দি দিছোঁ, 5 ফুৰণ অকণমান দি দিছোঁ, শুকান জলকীয়া আৰু তেজপাত 12-13 ফুটামান ৰহুন দি দিছোঁ আৰু গোটেইখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি ল'ম মই এতিয়া এয়া। আৰু 5 মিনিটমান এয়া বেঙেনা খাৰখিনি ঢাকন দিয়াৰ পিছত গোটেই মেশ কৰাৰ পিছত খুব ধুনীয়াকৈ গোটেইখিনি মেশ হৈ গৈছে আৰু খাৰ মই অকণমান বনাইছোঁ এবাৰতে যাতে আমাৰ শেষ হৈ যায়। আৰু এইখিনি আকৌ এবাৰ ভালদৰে মেশ কৰি এতিয়া মই নমাই থ'ম। আৰু আনফালে দাইলৰ চম্ভাৰ দিবলৈ ৰহুনখিনি খুব ধুনীয়া কালাৰ হৈ গৈছে আৰু মই পিঁয়াজ আগতে দাইলত দিয়াই আছে, গতিকে দাইলখিনি জাষ্ট ইয়াতে চম্ভাৰ লগাই দিম আৰু জাষ্ট খুব ধুনীয়া এটা বলক আহিবলৈ দি দিম আৰু তেতিয়াই মই দাইলখিনি নমাই থৈ দিম। আৰু এতিয়া আন এখন কেৰাহী গৰম কৰি লৈ লৈছোঁ। ইয়াতে বনাম পাৰৰ মাংস। তাৰ কাৰণে সৰিয়হ তেল দি দিছোঁ 1/3 কাপমান জোখেৰে, যিকোনো ধৰণৰ জোখেৰে দিব পাৰে আপোনালোকে, অকণমান বেছিকৈ লাগিব। এতিয়া তেজপাত দি দিছোঁ এটা, জিৰা 1 চামুচ জোখেৰে দি দিছোঁ আৰু সৰু সৰুকৈ কটা পিঁয়াজ মই 2টা কাটি লৈছোঁ। পিঁয়াজখিনি ইয়াক গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰিম খুব ধুনীয়াকৈ। আৰু পাৰৰ মাংসত আলু নহ'লেতো ভাল নালাগিব ন পাৰৰ মাংসৰ জোল, গতিকে এয়া মই আলু দি দিছোঁ আৰু এয়া অমিতা দি দিছোঁ। আমাৰ মাহঁতে বনালে অমিতা দিয়ে, পাৰৰ মাংস অমিতাৰ লগত খুব ভাল লাগে। আৰু এইখিনি মই গোটেই গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি ল'ম। এয়া গোটেই পিঁয়াজখিনি খুব ধুনীয়া ৰং আহিছে। এতিয়া আদা ৰহুনৰ পেষ্ট 1 চামুচ 1 চামুচ দি দিছোঁ আৰু এইখিনি এটা কেঁচা গোন্ধটো যোৱালৈকে ফ্ৰাই কৰি ল'ম মই। আৰু এয়া দিছোঁ মই কাশ্মীৰ ৰেড চিলি পাউডাৰ দিছোঁ, খুব ধুনীয়া কালাৰ আহে। কেঁচা জলকীয়া কাটি দি দিছোঁ আৰু গোটেইখিনি খুব ভালদৰে ফ্ৰাই কৰি ল'ম। এতিয়া দিছোঁ বিলাহী এটা সৰু সৰুকৈ কাটি, বিলাহীখিনিও খুব ধুনীয়াকৈ ছফ্ট হোৱালৈকে ফ্ৰাই কৰিম। আৰু গোটেইখিনি এয়া ভালদৰে ফ্ৰাই হোৱাৰ লগে লগে মই এয়া পাৰৰ মাংস কাটি মই হালধি, নিমখ আৰু মিঠাতেল দি সানি লৈছিলোঁ, গোটেইখিনি এতিয়া দি দিছোঁ। আৰু এতিয়া গোটেই মছলাৰ লগত পাৰৰ মাংসখিনি একদম ভালদৰে ফ্ৰাই কৰিম মই। আৰু পৰিমাণ অনুযায়ী নিমখ দি দিছোঁ। নিমখখিনি ভালদৰে মিহলি কৰি লৈ লৈছোঁ আৰু এয়া নিমখখিনি মিহলি হোৱাৰ লগে লগে এয়া মই এতিয়া জালুকৰ গুড়ি 1/2 টিস্পুনমান দি দিছোঁ। জালুকৰ গুড়িখিনি দিয়াৰ পিছত গোটেইখিনি ভালদৰে মিহলি কৰিছোঁ। এইদৰে মাংসখিনিৰ লগত গোটেই মছলাখিনি ঢাকন নিদিয়াকৈ মোটামুটি 10-15 মিনিটমান ফ্ৰাই কৰিছোঁ আৰু ঢাকন দি দিছিলোঁ 15 মিনিটমান মই মছলা ফ্ৰাই হোৱাৰ লগে লগে। এতিয়া ঢাকন দিয়াৰ পিছত প্ৰথমতে খুব ধুনীয়া তেল ওলাইছে, অলৰেডি মছলা ফ্ৰাই হৈ গৈছে। মই আকৌ এয়া ভজা জিৰাৰ গুড়ি 1 চামুচ, ধনিয়াৰ গুড়ি 1 চামুচ দি দিছোঁ। এইখিনিও ভালদৰে মিহলি কৰি আকৌ ঢাকন লগাই দি দিম 15-20 মিনিটৰ কাৰণে। আৰু 15-20 মিনিটমান পিছত ঢাকন উঠাই এয়া আকৌ এবাৰ ভালদৰে লৰাই দিছোঁ। ভালেখিনি ড্ৰাই হৈ গৈছে, গতিকে মই এতিয়া অকণমান পানী দি দিছোঁ। পানীখিনি দি আকৌ এবাৰ লৰাই ঢাকন দি দিছোঁ আকৌ 10-15 মিনিটৰ কাৰণে। এইদৰে মই ঢাকন দি দি বহুত সময় মোটামুটি 40 মিনিটমান ফ্ৰাই কৰিছোঁ কাৰণ যিহেতুকে কুকাৰত নিদিওঁ আৰু অকণমান কেতিয়াবা টানো থাকে পাৰৰ মাংস। আৰু এতিয়া খুব ধুনীয়া সিজি গৈছে, গতিকে মই এতিয়া যিমান জোখেৰে জোল লাগে পাৰৰ মাংসত সিমান জোখেৰে অকণমান বেছিকৈ পানী দি দিছোঁ। পানীখিনি দিয়াৰ পিছত ঢাকন দি আকৌ 10 মিনিটমান খুব ধুনীয়াকৈ বইল আহিবলৈ দি দিছোঁ আৰু এয়া 10-15 মিনিট পিছত ঢাকন উঠাই খুব ধুনীয়া বইল আহিছেই আৰু চবখিনি সিজি গৈছে, মাংস আলু গোটেইখিনি। এতিয়া গৰম মছলা দি পেলাই ঢাকন দি দিছোঁ আৰু এতিয়া মই জুইটো বন্ধ কৰি জাষ্ট নমাই থৈ দিলোঁ। এতিয়া এইফালে আহোঁ মাছৰ জোলখন বনাবলৈ। মাছৰ জোলৰ কাৰণে অকণমান 1 স্পুনমান তেল দি তাত জিৰা দি কাশ্মীৰ ৰেড চিলি পাউডাৰ দিছোঁ অকণমান। জাষ্ট অকণমান জিৰাখিনি ফ্ৰাই হোৱাৰ লগে লগে এয়া মই বিলাহী এটা আৰু পিঁয়াজ আধা আৰু আদা ৰহুনৰ পেষ্ট কৰি দি দিছোঁ এইখিনি। আৰু এইখিনি একদম ড্ৰাই হোৱালৈকে ফ্ৰাই কৰিম হালধিৰ গুড়ি পৰিমাণ অনুযায়ী দি।
জাস্ট একদম ভালদরে যেতিয়ালকে তেলখিনি নুলাই তেতিয়ালকে ফ্রাই করিম আর ইয়া ড্রাই হয়ে গেছে বহুতখিনি মই ইয়া জিরার গুড়ি এক চামচ ধনিয়ার গুড়ি এক চামচ দি ভালদরে এখানে ফ্রাই করছো আর তেল বহুত কম দিছো মই ইয়াতে কারণ মই আলু ফ্রাই আর ফুলকপি ফ্রাই তেল থাকিবই সেখানে তেল কম দিছো আর নিমখ দিছো পরিমাণ অনুযায়ী আর গোটেইখিনি ভালদরে ফ্রাই করি যিমান জোখেৰে জোল বনাম মাছর সিমান জোখেৰে পানি দিছো আর এইখিনি আকো ঢাকন দি বয়ল আহিবলে দি দিছো এয়া খুব ধুনিয়াকৈ বয়ল আহিছে জোলখন এতিয়া মই আগতে ফ্রাই করা আলু আর ফুলকপিখিনি দি ভালদরে লড়াই মেলি 10-15 মিনিট ঢাকন দি বয়ল আহিবলে দি দিছো আর এয়া 15 মিনিটমান পিছত খুব ধুনিয়াকৈ সিজি গৈছে আলুখিনি আর ফুলকপি এতিয়া মই এটা কাম করিম যেহেতুকে গোটেই জোলখন একদম পাতল হয়ে থাকিব তার কারণে মই এটা আলু এইদরে আলু বয়ল আলু পিটিকি আঞ্জাখনত দি দিছো আর এইদরে জোলখন বহুতখিনি ঠিক হব আর ফ্রাই করে থাকা মাছ দি দিছো আর মাছখিনি দিয়ার পিছত অকমান বয়ল আহিবলে দি দিছো আর অকমান সময় বয়ল আহার পিছত গোটেই মোর মাছর জোলখন হয়ে গেছে ভালদরে লড়াই মেলি এতিয়া মাছর জোলখন নমাই থই দিম আর ইয়া মিক্স সালাদ বনাই আছো গাজর তিঁয়হ আর মূলার সালাদ আর এটা ভাবিছো এখন টেঙা বনাম কিন্তু মাছ টেঙা নহয় ডালির বড়ার টেঙা আর মই ইয়া সরিয়হ তেল এক চামচ দি সরিয়হ গুটি দি দিছো আর ইয়া শুকান জলকীয়া তেজপাত দি ভালদরে এইখিনি ফ্রাই করিম অকমান পেঁয়াজ দি দিছো মই আর মোটা যেহেতুকে থেকেরা টেঙা নাই গতি মই নেমুর টেঙা বনাম আর কেঁচা জলকীয়া দি দিছো গোটেইখিনি অকমান ফ্রাই হওয়ার লগে লগে মই আধা নেমুর রস করে লৈছিলো নেমুর রসখিনি মই এতিয়া দি দিম এয়া নেমুর রস দি দিছো আর ঠেকার টেঙা থাকলে ভাল লাগিলহেতেন কিন্তু নাই যেহেতুকে নেমু দিয়ে কাম চলাম আর মই এয়া নেমুখিনি দি ভালদরে অকমান ফ্রাই করি জোল যিমান টেঙা লাগে নেমু বেশি টেঙা হলে বেশি পানি দিব লাগিব টেঙা অনুযায়ী মই পানি দি দিছো আর হালধি দি দিছো নিমখও দি দিছো পরিমাণ অনুযায়ী গোটেইখিনি নিমখ হালধি দি গোটেইখিনি ভালদরে মিহলি করি মই আসলতে ডালির বড়া ঘরত বনোয়া নাই মই কিনি আনা বড়া এইদরে ফ্রাই করি এখিনি আঞ্জাখিনি দি দিছো দি ঢাকন লগাই খুব ধুনিয়া বয়ল আহিবলে দিম যাতে ডালির বড়খিনি সিজি যায় আর ইয়া 5-10 মিনিটমান গোটেই ঢাকন দি বয়ল করার পিছত এয়া বড়খিনি সিজিয়ে গেছে আকো অকমান সিজিব লাগিব আর এতিয়া দেখিছো কি গোটেইটো বহুত পাতল হয়ে আছে ন টেঙা জোলখন অকমান তা ঠিক করিব লাগিব গাঢ়া করিব লাগিব তার কারণে ইয়া মই আটা অকমান পানিত মিহলাই এইদরে চেকনিত দি দিছো চেকনিত দিছো আসলতে বহুত গুটি গুটি হয়ে আছিলে নহলে জোলখন গুটি গুটি হয়ে যাব আর এইখানে আটার পানিখিনি দি ভালদরে মিহলি করে ইয়াক ভালদরে বয়ল আহিবলে দিব লাগিব ঢাকন দি খুব ধুনিয়া বয়ল আহিছে আর আমার টেঙা হওয়ার এটা সিন হল এইদরে যেটা বয়ল আহিব আর উপর চামনি চামনি হয়ে যাব তেতিয়াই গোটেই টেঙাখন হয়েছে আর মূর টেঙাখনও হয়ে গেল নমাই থম এতিয়া মই এয়া মোর আলু পিটিকা আর কণী পিটিকা এই আলুখিনি পিটিকি কণীখিনি পিটিকি পেঁয়াজ জলকীয়া মিঠাতেল আর নিমখ দি দিম আর সেয়াই আর ইয়া থালখন রেডি করে আছো এতিয়া আর বনাই মেলি হয়ে গেল মই এতিয়া আপনাদের দেখাম থালিখন কেনেকেনো সজালো কেনেকেনো কি কি বস্তু বনালো আকো এবার দেখাইছো আপনাদের আর এয়া মোর রেডি হয়ে গেল আজি এয়া মই বনাইছো 13 বিধ সামগ্রীয়ে আমার অসমীয়া পরম্পরাগত একদম আমিষ থালি এখন আর আজির এই অসমীয়া আমিষ থালখনত আছে চিতল মাছের আলু ফুলকপির জোল ডালির বড়ারে নেমু টেঙা আলু পিটিকা কণী পিটিকা আর এয়া হয়েছে মুগ ডাইলর চাটনি বেঙেনার খার ভাত জলকীয়া নেমু আর এয়া রহুনের আচার ঘরত বনোয়া জলকীয়ার আচার অমিতা দিয়া মসুর ডাইল পারর মাংসর জোল এয়া পায়স এয়া মিক্স সালাদ কচু ভাজি রহুনেরে জহা ভোল ভাজি আর এয়া হয়েছে কলমৌ শাক আর এইখানে আজি মই বনোয়া 13 বিধ সামগ্রীর অসমীয়া আমিষ থালখন আর আজি মই যি দেখালো সেই গোটেইখিনি আজিটি বনাইছো কিন্তু আর খোয়া বোয়া হল কিন্তু খোয়া বোয়া আপনাদের মই ভিডিও দেখাব নোৱাৰিলো কারণ জানে বাচ্চা থাকা কথা আর সব খুয়াই মেলি থাকতে ই তার অকমান বমি চমি হয়ে গেল তো মই আৰু ভিডিও আনি আকৌ খোৱা মেলা আপোনালোকক দেখাব নোৱাৰিলোঁ এইদৰে আপোনালোকৰ ওচৰত মই আমাৰ অসমীয়া যি পৰম্পৰাগত থালখন আগবঢ়ালোঁ আশা কৰোঁ আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো ভাল পাব আৰু গোটেই ৰেচিপি আপোনালোকে ভাল পাব
আর আপনাদের যদি রেসিপি ভাল পায়, মোৰ ভিডিও চাই ভাল পায়, তেতিয়াহলে জানেই কি করব লাগে। মোর চ্যানেলটা আপনাদের সাবস্ক্রাইব করব, লাইক, শেয়ার আর লগতে প্লিজ কমেন্ট করে জানাব। আর ভাবিছো ভিডিওতে ইমানতে সামরণি মারো, মোর নেক্সট ভিডিও এটা আপনাদের সকলকে লগ পাওয়ার আশায়। আজিলে বাই বাই, থ্যাংক ইউ ভেরি মাছ।